একচৰি গণতন্ত্ৰৰ জয়গান সৌ গৌৰৱেৰে সৰ্বত্ৰ উৰিল তিৰংগা দেশৰ লগতে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে 75 সংখ্যক গণৰাজ্য দিৱস উলহ মালহেৰে উদযাপন এয়া আমিনগাঁৱৰ দৃশ্য কামৰূপৰ কেন্দ্ৰীয় কাৰ্যসূচীত উপস্থিত মন্ত্ৰী কেশৱ মহন্ত এই গণৰাজ্য দিৱসত অংশগ্ৰহণ কৰিবলৈ পাই আনন্দিত হৈছো ইয়াত আমি আজি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ৰাজ্যজুৰি যি প্ৰগতিৰ জোৱাৰ আনিছে যি বিকাশৰ জোৱাৰ আনিছে ইয়ে আমাৰ 75 সংখ্যক গণৰাজ্য দিৱসৰ মুহূৰ্তত আমি যে ভাৰতবৰ্ষৰ লগতে অসমো এখন শক্তিশালী গণতন্ত্ৰ ৰাজ্য হিচাপে দেশ হিচাপে আমি পৰিগণিত হৈছোঁ আজিৰ দিনটোত সেইখিনি আমি কামনা কৰিছোঁ জিলায়ুক্ত মৃদুল কুমাৰ দাসে পতাকা উত্তোলন কৰিলে বজালিত বাৰে ৰহণীয়া কাৰ্যসূচীৰে বাসুগাঁওটো গণৰাজ্য দিৱস ধুমধামেৰে পালন চিৰাঙৰ বিজদিত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিলে মহকুমাধিপতি অভিষেক জৈনে চাপৰৰ গান্ধী মৈদানত ৰং বিৰঙী কাৰ্যসূচী ৰাজচক্ৰ বিষয়াই উত্তোলন কৰিলে পতাকা 75 সংখ্যক গণৰাজ্য দিৱসত আজি চাপৰ গান্ধী মৈদানত এই গণৰাজ্য দিৱসৰ আয়োজন কৰা হৈছে আপোনালোকে দেখাই পাইছে ইয়াত মানুহৰ কিমান উৎসাহ কিমান মানুহ নিজে হিল্লল ভাঙি ওলাই আহিছে আৰু মই সমূহ চাপৰবাসী ৰাজ্যক পুনৰাই এই গণৰাজ্য দিৱসত ধন্যবাদ জনালোঁ বন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে পতাকা উত্তোলন কৰিলে ধুবুৰীৰ কেন্দ্ৰীয় কাৰ্যসূচীত বিটিৰ প্ৰধান প্ৰমোদ বড়োৱে অংশ ল'লে কোকৰাঝাৰৰ গণৰাজ্য দিৱসৰ অনুষ্ঠানত ৰাভা হাছং স্বাস্থ্য পৰিষদৰ উদ্যোগত ৰংচলিত উলহ মালহেৰে গণৰাজ্য দিৱস পালন ধুনীয়া এটা পৰিৱেশ সকলোৱে ওলাই আহিছে ইয়াতে আমি মাৰ্চ পাষ্টৰ টীমে হওক বা আমাৰ যি ষ্টুডেণ্টসকল সকলো আহিছে তেওঁলোকৰ অভিভাৱকো আহিছে ৰাইজ ওলাই আহিছে আৰু যি ধুনীয়া এটা পৰিৱেশ বুলি মই ক'ব বিচাৰোঁ ওদালগুৰিৰ ভেৰগাঁৱতো গণৰাজ্য দিৱস উদযাপন কি উজনি কি নামনি কি পাহাৰ কি ভৈয়াম সকলোতে গণতন্ত্ৰৰ জয় জয়কাৰ ব্যুৰ' ৰিপৰ্ট DY365